যিসকলে মানে একেবাৰে এৰিব নোৱাৰে, লাহে লাহে এৰি আছে, তেওঁলোকক কম যে বৈধ চুৰাটোৱে ব্যৱহাৰ কৰক। অবৈধ এই চুলাই খাই কিয় মৰিব লাগে? কোনো না কোনো ঠাইত যদি আমাৰ ইয়াতে কোনো মানুহে ড্ৰিংকছে অভ্যস্ত আছে, তেনেহ'লে এই মানুহজন যাতে জীয়াই থাকে অন্তত এই কথাটো আমাৰ চিন্তা কৰিব লাগে। এইকাৰণে আমি অলপ জাষ্ট ছাৰ্ভে কৰি আছোঁ। বিভিন্ন ঠাই আছে য'ত 10 কিলোমিটাৰ 20 কিলোমিটাৰ ঠাইত দোকান নাই, আৰু এই ঠাইবিলাকত চুলাই বা নন ডিউ টু পেইড যি অৰুণাচলী চোৰা, এইবিলাক ইয়াতে মানুহে কনজিউম কৰে। আমাৰ চৰকাৰে বা আমাৰ ৰাইজে বা আমাৰ ইয়াতে আমাৰ ষ্টেটে কোনো ৰেভিনিউ নাপায়, আৰু এই চুলাইৰ ফালৰ পৰাতো ৰেভিনিউটো প্ৰশ্নই নুঠে, এইটো ইলিগেল বস্তু, মানুহৰ হাৰ্ম হৈছে। তেতিয়া এই চৰকাৰে কেবিনেটত ডিচিশ্যন ল'লে যে য'ত নাই ইয়াতে এবাৰ আমি কিছুমান দিয়াৰ পৰিকল্পনা নিৰ্মাণ কৰিব পাৰোঁ নেকি। গোটেই অসমত 20টা দোকান দিয়াৰ কাৰণে আমি মিডিয়াৰ জৰিয়তে ৰাইজক জাননী দি আমি 20টা দিয়াৰ কাৰণে আমি প্ৰস্তুতি লৈছিলোঁ। এতিয়ালৈকে আমি 20টালৈকে দিব পৰা নাই, সম্ভৱতঃ 10-11 মান হ'ব, এনেকুৱা এটা নাম্বাৰ হ'ব। বাকীবিলাক কোনো কোনো ঠাইত কোনো মানুহে এপ্লাই কৰা নাই, প্ৰথম কথা। দ্বিতীয় কথা, কোনো ঠাইত এপ্লাই কৰিছে তেওঁলোকৰ কাগজ পত্ৰত অলপ অসুবিধা থাকিব পাৰে বা আছে, সেইকাৰণে তেওঁলোকে এতিয়ালৈকে দিয়া নাই। মূলতঃ আমাৰ চৰকাৰ অহাৰ পাছতে আমি ধৰক এই 16ৰ পৰা আজিলৈকে 10টামান হ'ব, গোটেই হ'ব। এতিয়া আমাৰ এটা ছাৰ্ভে আমি কৰি আছোঁ, কাৰণ যিহেতু ডিপাৰ্টমেণ্ট, আৰু এনেকুৱা নহয় যে অমুক ঠাইৰ ৰাইজে মানে ড্ৰিংকছ কৰে, অমুক ঠাইত নকৰে, এনেকুৱা নহয়। প্ৰতিটা ঠাইতে আমাৰ ইয়াতেতো আমি চুলাই উলাই ধৰি থাকোঁ, আপোনালোকে জৰিয়তে ৰাইজে গম পায়। এতিয়া আমি খালি স্থানটো আমি যে ক'ত দিব পৰা যাব পাৰে বা প্ৰয়োজনীয়তা আছে এনেকুৱা স্থান খালি ছাৰ্ভে কৰি দিয়াৰ কাৰণে আমি কৈছোঁ আমাৰ ডিপাৰ্টমেণ্টক, আমাৰ ডিষ্ট্ৰিক্ট লেভেললৈকে, যে বিনা কাৰণততো দোকান দি লাভ নাই, ছাৰ্ভে কৰি দিয়ক। তেতিয়া এতিয়ালৈকে ছাৰ্ভে লিষ্টটোৱে আমাৰ ইয়াতে অহা নাই, বাট কোনো কোনো মহলৰ ফালৰ পৰা এনেকুৱা আহিছে যে আমি ইমান দি আছোঁ, ইমান কৰি আছোঁ। কোনে কৈ আছে ৰাজহুৱা আমাৰ নাই, আমাৰ ষ্টেটখন চলাব নোৱাৰে, ষ্টেটখন মদৰ পইচাই চলে নেকি? ৰেভিনিউটো আমাৰ যেতিয়া আমি 16ত জইন কৰিছিলোঁ তেতিয়া 399 কোটি এক্সাইজ ৰেভিনিউ আছিল, ভেট লৈ 600 কোটি 600 আচপাচ আছিল, 16 ইংৰাজীৰ কথা কৈছিল। 1 টকাও দাম বঢ়োৱা নাই আমাৰ চৰকাৰ আজিলৈকে। আমি যোৱাবাৰ মাৰ্চলৈকে আমি প্ৰায় 3000 কোটি জমা দিলোঁ ইনক্লুডিং ভেট। কি হৈছিল কথাটো? মদ খোৱাৰ কাৰণে আমাৰ চৰকাৰে কৈছে নেকি? মই কৈছোঁ নেকি? কিন্তু যিহেতু খাব, এই খোৱাটো লিগেলাইজ মানে এক নিয়ন্ত্ৰিত উপায়ে খাব লাগিব, সঠিক বস্তুটো সি ড্ৰিংকছ কৰিব লাগিব। যেনে তেনে খাই মানুহ মানে এটা হেল্থ হেজাৰ্ড হৈতো লাভ নাই। আমি খালি লিকেজটোৱে বন্ধ কৰিছোঁ। লিকেজ বন্ধ কৰাৰ ক্ষেত্ৰত আগতে হয়তো কোনো মানুহে পইচা মাৰিছিল, পইচা খাইছিল। আপোনালোকে জানে আমাৰ চৰকাৰ অহাৰ পাছতে আমি জেলতো লৈ গ'লোঁ, আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ আছে, বাহিৰৰ মানুহ আছে, এলকহল যিটো ব্যৱসায়ী আছে তেওঁলোকৰ ভিতৰৰ মানুহ আছে, কিমান বছৰ জেলত থাকে, এইবিলাক কৰি আমি জাষ্ট খালি আমি ৰেভিনিউটো যাতে সঠিক অৰ্থত আমি লৈ ৰাইজৰ হকে লগাব পাৰোঁ তাৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ। এতিয়াও কোনো চোৰাৰ দোকান দিয়াৰ যে আমি আৰম্ভই কৰি দিলোঁ এনেকুৱা কথা নাই, যদি আমি দিওঁ আপোনালোকৰ জৰিয়তে ৰাইজক আমি জনাই দিওঁ। একেবাৰে আপুনি যেনেকুৱা কৈছে কথাটো সেইটোৱেই, কাৰণ 16 ইংৰাজীত জইন কৰাৰ পাছতে, আমাৰ চৰকাৰ অহাৰ পাছতে আমি দেখিলোঁ প্ৰতি বছৰ 20জন 30জন 35জন এনেকুৱাকৈ মানুহ মৰে। আপোনালোকে এই গোলাঘাট ইঞ্চিডেণ্টটোৰ কথা মনত আছে, সেইটোও কিন্তু মদ নহয়, সেইটোৱে এই ইথানল এইবিলাক মানে এই ONGCৰ হেৰিৰ ফালৰ পৰা, ৱেল হেৰিৰ পৰা উঠে, সেইটো খাই মদ, সঠিক মদ এভেইলেবল নোহোৱাৰ কাৰণে সেইটো খাই কিমান মানুহ মৰিলে আপোনালোকে জ্ঞাত এই কথাটো, এটা দুখদ ঘটনা।
এতিয়াও প্রতিদিন আমি কিমান বাল্ক লিটার প্রতিদিন ডে হিসাবে আপনার দিব নোৱাৰো, কিন্তু কব পাৰো যে অন্তত গোটেই সময়ত প্রতিদিন নহলেও 1000-1500 বাল্ক লিটার আমি সিজ করে আসি। আর